मुख्यमंत्री हिमंत बिश्व शर्मार निर्देशर पाशते कठोर व्यवस्था। राजकन्या बरुवाक रक्षणाबेक्षण दिया दुगराकी आरक्षी विषयाक रिजार्व क्लज। मुख्यमंत्री हिमंत बिश्व शर्मार निर्देशर पाशते राजकन्या बरुवाक जमीनर सूझ दिया आरक्षी विषयार विरुद्धे व्यवस्था ग्रहण करिछे। राजकन्या बरुवाक रक्षणाबेक्षण दिया दिसपुर थानार महिला सब इन्सपेक्टर आभारणी गगै आरु जान बहन शाखार इन्सपेक्टर साहिर आलिर विरुद्धे सरकारे तात्क्षणिक व्यवस्था ग्रहण करिछे। দুইজনেকে রিজার্ভ ক্লজ করা হয়েছে। মডেল রাজকন্যা বরুয়াক আকু যিকোনো মুহূর্ততে পুনৰ গ্রেপ্তার করা হব পাৰে। আৰক্ষী দুৰ্বল ভূমিকা তথা উপযুক্ত গোচৰত রাজকন্যাক অভিযুক্ত নকৰাৰ বাবেই তেওঁ জামিন লাভ কৰা বুলি চৰ্চা চলিছিল। আমি পুনৰবাৰ জনাইছো, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ নিৰ্দেশৰ পাছতে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। রাজকন্যা বরুয়াক রক্ষণাবেক্ষণ দিয়া দুগৰাকী আৰক্ষী বিষয়াক রিজার্ভ ক্লজ কৰা হৈছে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ নিৰ্দেশৰ পাছতেই রাজকন্যা বরুয়াক জামিনৰ সুযোগ দিয়া আৰক্ষী বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে। রাজকন্যা বরুয়াক রক্ষণাবেক্ষণ দিয়া দিসপুর থানার মহিলা সাব ইন্সপেক্টর আভারানী গগৈ আৰু যান বাহন শাখার ইন্সপেক্টর সাহির আলির বিৰুদ্ধে সরকারে তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিছে। দুইজনকে রিজার্ভ ক্লজ কৰা হৈছে। মডেল রাজকন্যা বরুয়াক আকু যিকোনো মুহূর্ততে পুনৰ গ্ৰেপ্তার কৰা হ'ব পাৰে। আৰক্ষী দুৰ্বল ভূমিকা তথা উপযুক্ত গোচৰত রাজকন্যাক অভিযুক্ত নকৰাৰ বাবে তেওঁ জামিন লাভ কৰা বুলি চৰ্চা চলিছে। নিউজ ডেস্ক রিপোর্ট, লাইট অফ লাইভ।